Hello friends, welcome to my channel assamesetechnogyan with a new video. আজি আমি এইটো ভিডিঅ আলোচনা কৰিম কেনেদৰে নিজৰ YouTube চেনেলটাত যে আমি ভিডিঅ দিও ভিডিঅটোত কেনে হ্যাশট্যাগ লগাব পাৰি ওপৰত যে এই কৰ্ণাৰ দেখিব পাইছে ওপৰত কেনেদৰে আমি ভিডিঅ টাইটেলটোৰ ওপৰত কেনেদৰে থাকে ব্লু কালাৰ হৈ থাকে হ্যাশট্যাগ কেনেকৈ লিখিব পাৰি কেনেকৈ লিখিলে নিজৰ চেনেলটোৰ গ্ৰোথ হয় উন্নতি হ'ব কৰিব পাৰি নিজৰ চেনেলটোত আৰু হ্যাশট্যাগৰ সহায়ত কেনেদৰে কিবা এটা বস্তু প্ৰমোশন কৰিব পাৰি বা তাক তাৰ বিষয়ে বুজাত সহায় কৰিব পাৰি তাক ক্লিক কৰিলে যাতে তাত সেইটো লোড হয় বা হ্যাশট্যাগ থাকিলে দেখিবলৈও ভাল হয় দেখিবও ধুনীয়া লাগে আৰু হ্যাশট্যাগৰ যোগেদি নিজৰ ভিডিঅ'সমূহ বা ভিডিঅ'টোৰ যিখিনি বুজাই হৈছে সেইখিনি তাত হ্যাশট্যাগৰ জৰিয়তে দাঙি ধৰিব পাৰি গতিকে আজি আলোচনা কৰিম হ্যাশট্যাগ কেনেকৈ লগাব পাৰি কেনেকৈ নিজৰ ইউটিউব চেনেলত নিজৰ ইউটিউব ভিডিঅ'বোৰত হ্যাশট্যাগ লগাব পাৰি তাৰ বিষয়ে আলোচনা কৰিম গতিকে অকণো স্কিপ নকৰিব শেষলৈকে চাব আৰু কিপ ছাপৰ্টিং মাই চেনেল ধন্যবাদ গতিকে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ কিন্তু ৰ'ব ভিডিঅ'টো আৰম্ভ কৰাৰ আগতেই আমাৰ ভাৰতবৰ্ষৰ চীনৰ সৈতে যে যি চীনৰ কূটনৈতিক কাৰ্যকলাপৰ ফলত যি যুদ্ধত ভাৰতবৰ্ষৰ 20 জন বীৰ শ্বহীদে যি প্ৰাণ ত্যাগ কৰিলে দেশৰ হকে শ্বহীদ হ'ল তেওঁলোকলৈ অশেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰি ভিডিঅ'টো আৰম্ভ কৰিছোঁ ধন্যবাদ গতিকে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ কিন্তু আমি যিহেতু ইয়াত মোবাইলত কৰিছোঁ গতিকে আমি ইয়াত YT ষ্টুডিঅ' বুলি এটা এপ এটা আমি ইনষ্টল কৰিব লাগিব লেপটপত কৰিলে নকৰিলেও হয় কিন্তু ইয়াত আমি YT ষ্টুডিঅ' বুলি এটা এপ এটা ইনষ্টল কৰিব লাগিব তাত ইউটিউব ষ্টুডিঅ' এনেদৰে প্লে ষ্ট'ৰত গৈ আমি অপেন কৰিম ইয়াত কিন্তু মোৰ আপডেট আহিছে আপডেট মই নিদিওঁ মই ইয়াক চিম্পলি মোৰ আগতে ইনষ্টল কৰি থোৱা আছে চিম্পলি মই ইয়াক অপেন কৰিছোঁ গতিকে ইয়াত যেতিয়া আপুনি অপেন কৰিব এইটো এটা এনেকুৱা এটা এপ হয় য'ত আপুনি ইউটিউবৰ লগত লাগেই ইউটিউব থাকিলেহে থাকিব মানে ইউটিউব যদি যদি নাথাকে তেনেহ'লে ইউটিউবৰ কোনো অৰ্থ নাই অৰ্থাৎ ইউটিউবৰ প্ৰতিটো কাম YT ষ্টুডিঅ'তে যাৰ লেপটপ নাই মোবাইলতে কৰা হয় আৰু লেপটপতো YT ষ্টুডিঅ'ৰ জৰিয়তে প্ৰায় কৰে তাত যদিও ক্লাছিক ষ্টুডিঅ' আছে প্ৰায় ইউটিউব ষ্টুডিঅ'ৰ যোগেদিয়ে কৰে গতিকে মোবাইলতে যেতিয়া আমাৰ সকলোৰে হাতত এটা এণ্ড্ৰইড ফোন আছে গতিকে মোবাইলৰ যোগেদি আমি কৰিব লাগিব সেইকাৰণে ইউটিউব ষ্টুডিঅ' ইজ দ্য বেষ্ট ফৰ ইউটিউব গতিকে আমি ইউটিউবৰ যিকোনো কাম আমি ভিডিঅ'বোৰৰ যিকোনো কাম এডিটিঙে হওক বা তাৰ মডিফাই কৰাই হওক সকলো কাম আমি কেনেদৰে আপডেট কৰাই হওক বা ভিডিঅ'টো সকলো কাম আমি YT ষ্টুডিঅ'ত বা ইউটিউব ষ্টুডিঅ'ত কৰিব পাৰোঁ এতিয়া চিম্পলি আমি ইয়াৰ যিকোনো এটা ভিডিঅ' লৈ লৈছোঁ যে হাউ টু ইউজ ইমেজেছ ফ্ৰম ইণ্টাৰনেট উইদাউট কপিৰাইট গতিকে এই আমি কপিৰাইট নহয় কেনেদৰে আমি ইণ্টাৰনেটৰ পৰা গুগলৰ পৰা ফটো ইউজ কৰিব পাৰি সেইটো ভিডিঅ' লৈ লৈছোঁ ইয়াত যদি আমি চিম্পলি এডিট অপশ্যনটোত ক্লিক কৰোঁ দেন ইয়াত টাইটেলটো আহিব দেন আহিছে ডেছক্ৰিপশ্যন ক্লিক কৰি পেলাই আমি সকলো কৰিব পাৰোঁ ইয়াত ডেছক্ৰিপশ্যনত আপুনি যিকোনো লিখিলে ইয়াত মই লিখিছোঁ হাউ টু ইউজ গুগল অৰ ইণ্টাৰনেট ফটোজ ইন ইয়ৰ ইউটিউব চেনেল এণ্ড গ্ৰ' উইদাউট কপিৰাইট মানে কপিৰাইট নহয় কেনেদৰে আমি গুগলৰ পৰা ফটো ইউজ কৰিব পাৰোঁ লিখিছোঁ আপোনালোকে যিকোনো ডেছক্ৰিপশ্যন লিখাৰ পিছত যেতিয়া শেষত কি হ'ব এনেদৰে হেছটেগ এটা দি পেলাই যিটো নিজৰ চেনেলটোৰ নাম বা যি লিখিব বিচাৰে বা মই ইয়াত আছামিজ টেকন'জ্ঞান লিখিছোঁ মোৰ চেনেল বা মই ইয়াত মোবাইল লিখিছোঁ যিহেতু মই মোবাইলৰ এৰিয়াত মোবাইলৰ ওপৰত বনাইছোঁ ভিডিঅ'টো গতিকে মোবাইল লিখিছোঁ আপোনালোকে যিকোনো লিখিব পাৰি এনেদৰে যেতিয়া হেছটেগ এটা দিব অৰ্থাৎ মই লিখি দিছোঁ এনেকৈ হেছটেগ দিলোঁ লিখিলোঁ বোলে ফোন PHON ফোন লিখিলোঁ তেনেদৰে যিকোনো এটা আকৌ দি পেলাই স্পেচ দি পেলাই লিখিলোঁ আকৌ হেছটেগ দিলোঁ যিকোনো বোলে আছামিজ টেকন'জ্ঞান এনেদৰে লিখি গৈ থাকিব পাৰে যিকোনো হেছটেগ দি লিখিব পাৰে নিজৰ নাম লিখিব পাৰে তাত যেতিয়া লিখি পেলাই ইয়াত কি হ'ল আমি ইয়াত চিম্পলি ইয়াত কাৰ্চিনত বেক কৰি ইয়াত ছেভত ক্লিক কৰিলে যেতিয়া আমি ইউটিউবত যাম তেতিয়া ভিডিঅ'টোৰ টাইটেলটোৰ ওপৰত ব্লু কালাৰত আমাৰ এইখিনি আহি যাব এতিয়া চাওঁচোন বাৰু বলক ইউটিউবত যেতিয়া আমি যাম তেতিয়া কি হ'ব ভিডিঅ'টোৰ ওপৰত ইয়াত চাওক আছামিজ টেকন'জ্ঞান ফোন আছামিজ টেকন'জ্ঞান গতিকে আহি গৈছে সকলো এনেদৰে যেতিয়া আপুনি লিখিব এনেদৰে হেছটেগত আহি যাব এতিয়া যদি আমি এই আছামিজ টেকন'জ্ঞান
ক্ষমতা আহিছে মোৰ চেনেলৰ আহি গৈছে আৰু মোৰ ভিডিঅ'বোৰ আহি গৈছে এনেদৰে আপুনি হেছটেগ লিখি পেলাই নিজৰ চেনেলটো প্ৰমোট কৰিব পাৰে বা বেলেগৰ যিকোনো বস্তু বা টুলছ বা যিকোনো চেনেল প্ৰমোচন কৰিব পাৰে এই যিটো হেছটেগৰ এড কৰা প্ৰক্ৰিয়া এইটো হেছটেগটো অতিকৈ ইম্পৰ্টেণ্ট হয় এটা ভিডিঅ'ৰ প্ৰমোচনৰ ক্ষেত্ৰতে বা ভিউজৰ ক্ষেত্ৰত হেছটেগটো ইম্পৰ্টেণ্ট হয় গতিকে এই হেছটেগ এনেদৰে ইজিলি লগাব পাৰি এটা চিম্পলি এটা এপৰ সহায়ত গতিকে বন্ধুসকল বুজিলে দেখিলে শুনিলে কেনেদৰে হেছটেগ লগোৱা হয় বা হেছটেগ এনেদৰে কাম কৰে ইজি হয় গতিকে যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব কমেণ্ট কৰিব সকলোলৈকে বেছিকৈ শ্বেয়াৰ কৰিব আৰু মোৰ এই চেনেলটোৰ হ'ল আছামিজ টেকন'জ্ঞান এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ